প্রলয়ংকারী বানৰ পাছত দুলিয়াজানৰ টেঙাখাটৰ ঘুমতালত কৃষকৰ হাহাকাৰ। দীপক গগৈ নামৰ কৃষকজনৰ কৃষিপান তচনচ কৰিলে বলিয়াবানে। বানত নিশ্চিহ্ন হল সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে গঢ়ি তোলা মা মনসা কৃষিপাম। পামখনত পালন কৰা আঠটা গাহৰিৰ মৃত্যু হৈছে অচিন ৰোগত। আক্ৰান্ত হৈছে আন বহু গাহৰি। সংশ্লিষ্ট কৰ্তৃপক্ষৰ সৈতে বাৰম্বাৰ অভিযোগ কৰিও কোনো সঁহাৰি নোপোৱাত ক্ষোভ উজাৰিছে কৃষকগৰাকীয়ে। আমাক এই সন্দৰ্ভত কৃষকগৰাকীৰ প্ৰতিক্ৰিয়া জনাব সাংবাদিক প্ৰণৱজিত বৰাই। বানে বিধ্বস্ত কৰা জৈৱিক প্ৰযুক্তিৰে খেতি কৰা এখন কৃষিপামত আছোঁ আৰু টেঙাখাটৰ চুঙি পথাৰ অঞ্চলত আছোঁ। প্ৰথমতে এটা পৰিৱেশ দেখুৱাব সহযোগীয়ে। আপুনি এয়া চাওক কিদৰে উঠি অহা এজোপা অমিতা ইতিমধ্যে নষ্ট হৈছে। তাৰ সামগ্ৰিকভাৱে অন্য পৰিৱেশ সহযোগে দেখুৱাব। এটা বৃহৎ আকাৰৰ ফিচাৰী আৰু এই ফাৰ্মখনত প্ৰায় 8 বিঘা ফিচাৰী ইয়াত আছে, কিন্তু যথেষ্ট ইয়াত মাছ আছিল আৰু সকলো মাছ এই মুহূৰ্তত বাঢ়নী পানীত ওলাই গৈছে। আৰু তাকে লৈ যিগৰাকী ইয়াত খেতিয়ক আছে তেওঁৰ না জল না থল অৱস্থা হৈছে। অন্য এটা সহযোগে পৰিৱেশ দেখুৱাব যদি সম্ভৱ হয় আৰু কিছু বাওঁহাত দেখুৱাই দেখুৱা মই অনুৰোধ জনাম যে এখন ইয়াতে গাহৰি ফাৰ্ম আছে। আজিখন গাহৰি ফাৰ্মত ইতিমধ্যে যথেষ্ট ইয়াত গাহৰি আছিল আৰু গাহৰি পোৱালি আছিল, কিন্তু আহাৰমহীয়া যি বাঢ়নী পানী এই বাঢ়নী পানী তচনচ কৰি গ'ল সমগ্ৰ ফাৰ্মখন। আৰু ইতিমধ্যে আমি জানিব পৰা মতে প্ৰায় 8টি গাহৰি ইতিমধ্যে মৃত্যু হৈছে। আৰু অকণমান যদি আপুনি দাদা অকণমান এইফালে আহে আগুৱাই আহে, যিগৰাকী খেতিয়ক তেখেত মোৰ ওচৰত আছে দীপক গগৈ, আপোনাৰ ওচৰলৈ আহিছোঁ। যথেষ্ট বেয়া লাগিছে আপোনাৰ পৰিৱেশটো চাই, কি ক'ব মুহূৰ্তত? হয় নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ। দুখৰ সময়ত আপোনালোকে আহি আজি আমাক ইয়াত সংগ দিয়াৰ বাবে। আপোনালোকৰ সলনি আহিব লাগিছিল চৰকাৰী মানুহ, কিন্তু আজিলৈকে অহা নাই। 2 এজন আহিছে যদিও মানে চালি জাৰি কথা কিবা কৈ গুচি গৈছে, কোনো সহযোগ নাই। এতিয়া গাহৰি দেখিছে আপোনালোকে, ইতিমধ্যে মোৰ 6টা গাহৰি মৃত্যুমুখত পৰিছে, সংক্ৰমণ হৈছে। মই অকলশৰীয়া মানুহ, মোৰ কোনো এইবিলাক বিষয়ত জ্ঞানো নাছিল, কিন্তু জৈৱিক মই কৃষি বা যিকোনো কৃষি ক্ষেত্ৰত মই আগ্ৰহীভাৱে আগবাঢ়ি আহিছিলোঁ। চৰকাৰে এইটো নিৰ্দেশনা দিছিল যে আপোনালোকে আগবাঢ়ি যাওক, চাকৰি ক্ষেত্ৰত নালাগে। কিন্তু আজি 4 বছৰ হ'ল, 2020 চনৰ পৰা মই ইয়াত লাগিছোঁ, দেহেকেহে লাগি 4 বছৰ ঘৰতো শুই পোৱা নাই, ইয়াতে থাকোঁ দিনে ৰাতিয়ে। কিন্তু মোৰ যিখিনি লোকচান হ'ল, দুখৰ কথা ক'বলৈ মোৰ কোনো আজিলৈকে চৰকাৰী মানুহ অহা নাই, আনকি গাঁও প্ৰধানো আজিলৈকে অহা নাই। ৰাতি 9টা বজাত যেতিয়া ইয়াত বাঢ়নী পানী সোমাইছে, ঘণ্টাত মানে এফুটকৈ, মই মানে আজি বছৰ মোৰ 40 বছৰ হ'ল, 40 বছৰলৈকে মই এনেকুৱা বানপানী ইয়াত হয় বুলি শুনা নাছিলোঁ। জ্ঞাপন কৰিছোঁ এটা কথা আপোনাক ক'ম যে বৰ্তমান ৰাজ্যত ব্যাগম পশু বিভাগ আছে আৰু মীন বিভাগ আছে। আপুনি অকণ যদি এইখিনিলৈ আহে আপোনাক জানি বিচাৰিম, পশু বিভাগ আছে, মীন বিভাগ আছে, স্থানীয় বিধায়ক আছে, প্ৰশাসনৰ লোক আছে, কোনোবা আহিছেনে? বিধায়ক ছাৰ অহা নাই, কিন্তু মই যেতিয়া যোগাযোগ কৰিছিলোঁ, মইতো অকলশৰীয়া মানুহ, মোৰ কোনো নাছিলে ইয়াত, যেতিয়া ৰাতি পানী সোমাইছে সোমাবলৈ নাই, তেতিয়া মই জাতীয়পতি যুৱ ছাত্ৰ পৰিষদৰ গৌতম গগৈ বুলি তেখেতক যোগাযোগত, তেখেতে মোক ভিডিঅ' কেইটামান দিবলৈ ক'লে, মই ভিডিঅ' কেইটামানে দিলোঁ পানীৰ মাজতে সোমাই। তেতিয়া তেখেতে চাকুল বাইদেউৰ লগত যোগাযোগ কৰিলে, বাইদেৱে তেতিয়া এদিনৰ পিছত মানে মোক মানুহ ফিচাৰী ডিপাৰ্টমেণ্টৰ এনেকুৱা কেইটামান ডিপাৰ্টমেণ্ট ফোন কৰাইছিলে। কিন্তু ফোন কৰিলেও মই হেৰি মই যেতিয়া ফোন কৰিছিলে তেতিয়া মই যি মই মানে পানীত আবদ্ধ হৈ আছোঁ, প্ৰায় 3 ফুট 4 ফুট পানীত আবদ্ধ হৈ আছোঁ, মই নিজেই মানে ওলাই যাব পৰা নাই, বাকীসকল সব ওলাই গ'ল। কিন্তু এফালৰ পৰা মোৰ গাহৰি মৰিছে, হাঁহ কুকুৰা মৰিছে, মই মানে পাগল হৈ গ'লোঁ। কাক কি কওঁ কওঁ যে আপুনি যিহেতু খেতি যি আপোনাৰ পদ্ধতি সম্পূৰ্ণ জৈৱিক পদ্ধতি আপুনি কৰে, সম্পূৰ্ণ জৈৱিক পদ্ধতি, সম্পূৰ্ণ জৈৱিক, আৰু যিহেতু আজি ৰাসায়নিকে যিখিনি আমাক বিষকীয়া কৰিছে, আমি মৃত্যুমুখলৈ গৈ আছোঁ, সেইটো মই এটা ৰাসায়নিকৰ সম্পূৰ্ণ বিপৰীত দিশত গৈ এইখিনি এটা মানুহৰ জৈৱিক জীৱনটো যাতে অলপ দীঘল হওক সেইটো লক্ষ্য লৈছিলোঁ। কিন্তু প্ৰতিটো বিভাগত মোৰ একো জ্ঞান নাই, নিজস্ব ঠেকি শিকিছিলোঁ। মোৰ দেউতা অলপ খেতিয়ক আছিলে আগতে, সেনেকৈ মই শিকি শিকি কৰি আছিলোঁ, যথেষ্ট কষ্ট, গাঁঠি ধন ভাঙি এইখিনি কৰিছিলোঁ। 4 বছৰত মোৰ যিমান সঞ্চয়তে ধন সকলো শেষ হ'ল। আৰু মই আৰু এটা কথা জনাইছোঁ, মই টেঙাহাটৰ এজন যুৱক, মই যেতিয়া মোক চৰকাৰে কোনো আঁচনি নিদিয়ে, কোনো লোন নাপাওঁ, হেৰি নাপাওঁ, প্ৰতিটো মোক কাটি দিয়ে, তেতিয়া মই লোকৰ টেঙাহাটৰ পৰা 2 এজনৰ পৰা সুদলৈ টকা লৈ এইটো চলাই আছিলোঁ। সেই সুদৰ টকা মই প্ৰতিমাহে ঘূৰাব লগা, সেইকাৰণে মই সেইটো ক্ষেত্ৰতো মই প্ৰগ্ৰেছ ল'ব পৰা নাই। কিন্তু সুধোঁ আমি, আপুনি জনামতে আপোনালোকৰ যি কথা পাতিছিলোঁ যে 12 লাখ টকা আপোনাৰ ক্ষতি হৈছে, নতুনকৈ আকৌ ফাৰ্মখন আপুনি আৰম্ভ কৰিবলৈ
কেনেদরে আপনি মানে সিদ্ধান্ত হাতত লৈছে? মোটো হেতু মানে ভয়তে হাত ভরি কপাইছে, মই কি কইম কব পৰা নাই। কিন্তু ফিশারি বিভাগৰ এজন যেতিয়া আহিছিলে তেখেতক মই কৈছিলোঁ, ছাৰ মোৰ 8.5 বিঘা মাটিত প্ৰায় সম্পূৰ্ণ মাছ ওলাই গ'ল। তেখেতেও চালে, জাল মাৰিলোঁ, তেখেতক দেখালোঁ নাই। মই ছাৰ এতিয়া কি কৰিম, কৈছে আপোনাৰ এতিয়াও সময় আছে মেলিব পৰা। কিন্তু তেখেতে এবাৰ মোক সুধিবলৈ যে আপোনাৰ আছে না আৰ্থিকটো আৰু মেলিব পৰাকৈ। ইমান দুখ লাগিছিলে, কি ক'ব, চৰকাৰী মানুহ বেয়াকৈও ক'ব নোৱাৰোঁ, বৰ দুখ লাগিলে। তাৰপিছত ক'লে নহয় মই আপোনাক মই এইটো আমাৰ বিভাগত নপৰে, আমি আপোনাৰ ৰিপৰ্টখিনি পঠাই দিম, গুৱাহাটীৰ পৰা আহিব, কি হয় নাজানো। তো তেনেকৈ মই বিভাগবিলাকৰ ওপৰত আমি যে পাম আশা নাই, যদিও ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰণৱজিৎ বৰা এই দুৰ্ভগীয়া কৃষকগৰাকীৰ প্ৰতিক্ৰিয়া আমাক জনোৱাৰ বাবে।